দ্য বুক নুক ন পুৰণি পুথি তথা অন্যান্য গ্ৰন্থ আলোচনী নিৰল বাছনি কৰা পঢ়া আৰু কিনাৰ সুবিধা এপাক গৈ আহিলে ভাল লাগিব। বন্ধুসকল, বৰ্তমান মই নগাঁৱত আছোঁ আৰু নগাঁও আমোলাপতি আমোলাপতি মানে নাট্য মন্দিৰৰ আশে পাশে আৰু আপোনালোকক লৈ যাম আৰু। এতিয়া মই বাওঁফালে সোমালোঁ। নমস্কাৰ বন্ধুসকল, এইচেন হেপাহৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। নজনাতো জনাৰ আৰু নেদেখাটো চোৱাৰ হেপাহেৰে মই বৰ্তমান উপস্থিত হ'লোহি নগাঁও জিলাৰে আমোলাপতি নাট্য মন্দিৰ চাৰিআলিৰ পৰা সোমাই আহিলোঁ, আপোনালোকে ইতিমধ্যে দেখিলে। আৰু ইয়ালৈ অহা মূল কাৰণটো হ'ল বৰ সুন্দৰ নাম এটা দেখিলে, চাওকচোন, দ্য বুক নুক। আপোনালোকক মই আকৌ এবাৰ মনত পেলাই দিওঁ, মই ইয়াৰ আগতেও আৰু এটা ভিডিঅ' কৰিছিলোঁ দ্য বুক নুক কেফে বুলি, আৰু সোমাই যাওঁ ভিতৰলৈ, ইয়াতনো কি কি সুবিধা আছে। বন্ধুসকল, নামটো দেখিয়ে নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে, কিতাপৰ ঘৰ, কিতাপ, জ্ঞানীসকলৰ জ্ঞানৰ ভঁৰাল, এইখন এখন ভঁৰাল, জ্ঞানৰ ভঁৰাল বুলি আপোনালোকে ভাবিব পাৰে। আৰু আজি ইয়াৰ ভিতৰলৈ সোমাই যাম, আচলতে ইয়াতনো কি হয় কথাখিনি সবিশেষ জানিম, ভিতৰলৈ যাওঁ। এতিয়া আহক, সপাধিকা মহোদয় আছে। নমস্কাৰ দাদা। নমস্কাৰ। বন্ধুসকল, আমি বহি কথা পাতোঁ। হয়, বন্ধুসকল, মই আহি সোমালোহি বুক নুকখন গ্ৰন্থালয়, কিতাপৰ ঘৰ সোমাই আহি পৰিৱেশটো খুব ভাল লাগিছে। মই নিজে কিতাপ পঢ়ি ভাল পাওঁ, কিন্তু ইমানবোৰ কিতাপ একেলগে কেতিয়াবা আমি কিতাপৰ দোকানত দেখোঁ বা গ্ৰন্থমেলাতে দেখা পাওঁ, কিন্তু এনেকুৱা এটা পৰিৱেশলৈ সোমাই আহি এই বুক নুকখনৰ ভিতৰত যে ইমানবোৰ কিতাপ থাকিব সবিশেষ জানিম দাদা মুখৰ পৰা। দাদা, প্ৰথমে আপোনাৰ পৰিচয়টো দিব। মোৰ নাম অভিজিৎ বৰঠাকুৰ, মই আমোলাপতিৰ নাওবৈচা ফুকন পথৰ বুক নুক বোলা গ্ৰন্থ বিপণীখন, গ্ৰন্থ বিপণী বুলি কোৱাতকৈও মানে গ্ৰন্থালয় বুলি অকণমান আগতে ক'লোৱেই, সেই গ্ৰন্থালয় বা কিতাপৰ ঘৰখনৰ তাৰমানে মই স্বত্বাধিকাৰী। কিতাপৰ লগত যিটো সম্পৰ্ক, যে অসমীয়া ভাষাত প্ৰথম কিতাপ পঢ়িবলৈ পোৱাৰ পিছতেই কিতাপ গোটোৱাৰ এটা মানে যিটো টেণ্ডেঞ্চি হৈছিলে, তাৰমানে ধৰি লওক একেবাৰে সৰুতেই বোধহয় ক্লাছ 3-4 মানৰ পৰা কিতাপ পঢ়া আৰু গোটোৱাটো আৰম্ভ হৈছিল। তেতিয়া কমিক্সেদি আৰম্ভ হৈছিল, অমৰ চিত্ৰকথা আছিল, তাৰপিছত টিংকল আহিলে, চানমামা, সাধুকথা, কিশোৰ কাহিনীবিলাক তেনেকুৱা ধৰণৰকে আৰম্ভ হ'ল। আৰু শেষত গৈ পেলাই তাৰমানে গল্প উপন্যাস, কোনখিনি সময়ত তাৰমানে ছিৰিয়াছ ৰিডিঙলৈ গুচি গ'লোঁ ধৰিব নোৱাৰি, এই যে কিতাপখিনি শ্বেয়াৰ কৰা, ভগাই লোৱা, অন্যক দিয়া, অন্যৰ পৰা আনা, প্ৰথম অৱস্থাত আপুনি কিতাপ গোটাই ভাল পাইছিলে? হয় হয়, গোটাই ভাল মানে আপুনি নিজে পঢ়াৰ উপৰিও হয় হয় কিতাপবোৰ গোটাইছিলে, যাতে আনেও পঢ়ি মানে আনক পঢ়ুৱাইও আপুনি অকণ সুখ অনুভৱ কৰিছিলে। হয় হয়, তেতিয়া মই দেখিছিলোঁ যে অসমীয়া ভাষী মানুহখিনিৰ বাহিৰে নগাঁৱত থকা বিভিন্ন মানুহখিনিৰ মাজত এই পুৰণা কিতাপ, বিশেষকৈ টেক্সট বুক, কম দামত পোৱাৰ প্ৰতি এটা হাবিয়াস আছে। মই বিভিন্ন সময়ত বিভিন্ন মানুহক কিতাপৰ তথ্য দি সহায় কৰিছিলোঁ, জনা তথ্যটো বিচাৰিছিলোঁ, আৰু সেইটো এটা তাৰমানে কিতাপ স্বীকাৰৰ নিচিনা, যে কিতাপখন যদি মোৰ হাতত নাছিলোঁ, কিতাপখনৰ বিষয়ে যদি মই নাজানিছিলোঁ, গম মানে অনুসন্ধান কৰি কিতাপখন মানে মানুহজনৰ হাতত তুলি দিয়াটো এটা মোৰ চখ আছিল। আৰু শেষত গৈ পেলাই এই চখটো পিছত গৈ ঘৰতে তেনেকৈ অলপ অলপকৈ মানে পাণবজাৰৰ ক্লাছিক্ছ কিছুমান কিতাপ আনি পেলাই ঘৰতে ৰাখি পেলাই চিনাকি মানুহখিনিক বিক্ৰী কৰিছিলোঁ। লাভ কি হৈছিলে বেলেগ কথা, কিন্তু ভাল কিতাপখিনি মনে বিচৰা কাম এটা আপুনি কৰিব পাৰিছিলোঁ, মানে মোৰ ভাল পোৱা কিতাপখিনি তাৰমানে মোৰ হাতত ৰৈ গৈছিল। সুবিধাটো সেইটোৱে, লাভ হৈছিল নে নহৈছিল নাজানো, কিন্তু মানে বেছিভাগ কিতাপ, ভাল কিতাপেই মোৰ হাতত ৰৈ গৈছিল তেনেকুৱা ধৰণৰ। জানিব খুজিছে, ধৰক আমি দেখিছোঁ আপুনি খুব সুন্দৰকৈ ৰুমটোৰ ভিতৰত বৰ্তমান ভাগে ভাগে কিতাপবোৰ সজাই ৰাখিছে। এতিয়া আপোনাৰ ইয়াতে কোনবোৰ কিতাপ, ন পুৰণি কোনবোৰ কিতাপ পাঠকে পঢ়িবলৈ ইয়ালৈ আহি ইয়াত বা কিনিব পাৰিব? ইয়াত সকলো ধৰণৰ কিতাপেই কিনি হেৰি কৰিব পাৰিব, কিন্তু তাৰমানে বিদেশী কিতাপৰ ক্ষেত্ৰত হ'ব কি যে ইংৰাজী অনুবাদৰ সহায়ত বিশ্বৰ অন্যান্য কিতাপবিলাকো কিনিব পাৰিব, আৰু মূলতঃ অসমীয়া কিতাপ, বঙালী কিতাপ আৰু হিন্দী কিতাপো ৰখাৰ মানে ব্যৱস্থাটো কৰিছোঁ। পুৰণি কিতাপতকৈও মানে বেলেগ ধৰণৰকে মূল্য থকা কিছুমান কিতাপৰ, দুই এখন কিতাপৰ কথা মই ক'ব বিচাৰিছোঁ। যে কলিকতাৰ বিখ্যাত কবি, সাহিত্যিক, সমালোচক উদ্ধৱদেৱ বসুৰ নিজৰ এখন কিতাপ, তেখেতে যেতিয়া 1963 চনত ব্লুমিংটন ইণ্ডিয়ানা ইউনিভাৰ্চিটিত যেতিয়া তেখেতে পঢ়াই আছিল, সেইখিনি সময়ত তেখেতে নিজে কিনা তেখেতৰ সংগ্ৰহৰ ব্যক্তিগত কিতাপ, ইয়াত তেখেতৰ বুদ্ধদেৱ বোস
ব্লুমিংটন ইণ্ডিয়ানা 1963 লিখা আছে আৰু এইপিনে বঙালীত তেখেতে এইটো হেৰি কৰিছে আৰু এইটো এনেকুৱা ধৰণৰকৈ যে তেখেতে চহী কৰে বাওঁপিনে তেখেতে বঙালীত ছবিৰ নিচিনাকৈ চহী কৰে আৰু সোঁপিনে যে তেখেতে ইংৰাজীত এনেকৈ লিখে এই কথাটো মই পঢ়ি থৈছিলোঁ আৰু ইয়াৰ বাহিৰেও বৰ্তমান সময়ৰ সৰ্বশ্ৰেষ্ঠ এজন ফৰাচী সাহিত্যৰ পণ্ডিত ফৰাচী ভাষাৰ পণ্ডিত তেখেতৰ নাম হ'ল চিন্ময় গুহ তেখেতে কলিকতাৰ ছেণ্ট জেভিয়াৰ্ছ কলেজত পঢ়ি থাকোঁতে কবিতা প্ৰতিযোগিতাত দ্বিতীয় স্থান পাইছিল তেখেতৰ নিজৰ চহীৰ সৈতে 1976 এইখন কিতাপ তেখেতৰ ব্যক্তিগত সংগ্ৰহ কিতাপ ইয়াৰ বাহিৰে যিসকলে অজিত বৰুৱাৰ এখন প্ৰেমৰ উপন্যাস পঢ়িছে তাত তেওঁলোকে তেওঁ দেখিব যে তেওঁৰ নায়কে নায়িকাক লগ পাবলৈ যাওঁতে কলিকতাৰ ৰাস্তাৰ বুৰঞ্জীৰ কথা কৈছে যাৰ কাৰণে তেখেতৰ লগৰীয়াসকলে তেখেতক মানে বুকবক বুলি কৈছিলে সেইটো ধেমালি কৰি কোৱা কথাটো যিখন কিতাপৰ পৰা সেই যিখন কিতাপ পঢ়িছিলে সেই কিতাপখনৰ নাম আছিলে এ হিষ্ট্ৰী অৱ কেলকাতাজ ষ্ট্ৰীটছ বুলি এই বিৰল কিতাপখন আপুনি বৰ্তমান হাতত লৈ হাতত লৈ আছে কিতাপখন ইয়াৰ বাহিৰেও ওমপুৰীৰ ব্যক্তিগত সংগ্ৰহৰ তেখেতৰ যিখন জীৱনী তেখেতৰ ৱাইফে লিখিছিল তেখেতৰ ৱাইফৰ চহীৰে সৈতে এই কিতাপখন মোৰ তাত আছে এখন তেখেতৰ ব্যক্তিগত সংগ্ৰহ কিতাপ ইয়াৰ বাহিৰে আটাইতকৈ গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ যদিও এখন লেখকৰ ব্যক্তিগত সংগ্ৰহ নহয় তথাপিও এইখন এম্বাৰ্টো ইকো ইটালিয়ান দাৰ্শনিক পণ্ডিত ছিমিয়টিক্সৰ প্ৰফেচাৰ আছিল তেখেতৰ চহী থকা এখন কিতাপ চ' দুই এটা উদাহৰণ মই তেনেকৈ দিলোঁ পুৰণা কিতাপ কেনেকুৱা ধৰণৰ হ'ব পাৰে সংগ্ৰহ কৰা পুৰণা কিতাপ সংগ্ৰহ কৰা মানুহৰ কাৰণে এনেকুৱা ধৰণৰ ব্যক্তিগত চহী থকা কিতাপ বিশেষভাৱে উল্লেখযোগ্য চ' সেইকাৰণে মোৰ ভাল লাগে এই এই ৰুমটো পাঠকৰ কাৰণে মানে পাঠক আহি পেলাই ৰেফাৰ কৰিব পৰা ৰুম ইয়াৰ পৰা কিতাপ বিক্ৰী কৰা নহয় বা নিবলৈ দিয়া নহয় ইয়াত ৰেফাৰ কৰিব পাৰি ইয়াত তেনেকুৱা দুৰ্মূল্য কিছুমান কিতাপ আছে যিবিলাক তাৰমানে কলিকতাৰ পৰা মূলত অনা হৈছে পুৰণা কিতাপৰ বিভিন্ন দোকানীৰ পৰা এইখন মানে কমাৰ্চিয়েল জেগা নহয় গতিকে তাৰমানে এজন পাঠকে বা এজন দৰ্শকে যদি আমাক এটা আইডিয়া দিব পাৰে যে এনেকুৱা বস্তু এটা কৰিলে ভাল হয় আমাৰ ইয়াত যথেষ্ট জেগা আছে আমি ভবা ধৰণেতো ভাবিছোঁৱেই তাৰ বিয়ণ্ডটো তাৰমানে আমি আইডিয়া লৈ পেলাই তেওঁলোকৰ ভাল ধাৰণাবিলাক মানে ৰূপায়িত কৰাৰ কথা ভাবিছোঁ বন্ধুসকল আৰু এই ঠাইখন মোৰ সঁচাকৈ ভাল লাগিছে কিয়নো একেবাৰে টাউনৰ মাজত যদিও কোনো ধৰণৰ হাই হুৰুমি নাই যিসকল কিতাপ পঢ়ি ভাল পোৱা কিতাপ কিনি ভাল পোৱা বন্ধু আছে মোৰ তেওঁলোকে এই উগ্ন গ্ৰন্থালয়লৈ আহিব পাৰে আৰু আপোনালোকে আহি ইয়াতে বিভিন্ন ধৰণৰ কিতাপ কিনাৰ লগতে যদি আপুনি কিতাপ এখন কিনিব নোৱাৰে বুলি মই দুটা পাঠ পঢ়ি আহোঁ তেতিয়াহ'লে এইখন সুবিধাও নিশ্চয় আৰু নগাঁও চহৰতে থকা বিভিন্ন ছাত্ৰ ছাত্ৰী যিসকলে ধৰি লওক পেয়িং গেষ্ট হেৰিয়াত থাকে য'ত এজন মানে দুই তিনিজন ল'ৰা বা ছোৱালী একেটা ৰুমতে থাকে পঢ়াৰ পৰিৱেশটো যদি অসুবিধা পায় ইয়ালৈ আহি পেলাই তাৰমানে আৰামেৰে কিতাপ পত্ৰ নোটবুক লৈ আহি ইয়াত লেখা মেলাও কৰিব পাৰে পঢ়িব পাৰিব আৰু বিখ্যাত মানুহ এজন নগাঁও চহৰত আপুনি লগ পালে আৰু অন্তৰংগভাৱে আপুনি কথা পাতিব বিচাৰিছে বা অন্তৰংগভাৱে এটা ইণ্টাৰভিউ ল'ব বিচাৰিছে কিন্তু নগাঁও চহৰত আপুনি এখন ৰেষ্টুৰেণ্ট লৈ গ'লে সেই পৰিৱেশটো নাই কিন্তু গতিকে তাৰমানে ইয়ালৈ আহিলে এইটো আপোনালোকৰ অনুষ্ঠানেই ইয়ালৈ আহি পেলাই আপুনি সুন্দৰকৈ পাৰ্মিশ্যন লৈ পেলাই ইয়াত তাৰমানে আপুনি শ্বুটিঙো কৰিব পাৰে অডিঅ' ইণ্টাৰভিউ কৰিব পাৰে আৰু তাৰমানে আমি মানে এইটো ভাল পাম যে তাৰ মানে সোৱাদ আমাকো দিয়াৰ কথাটো যেনে অডিঅ'টো যদি দিয়া হয় বা ভিডিঅ'টো যদি দিয়া হয় আমি পৰৱৰ্তী কালত মানে আমাৰ ইয়ালৈ অহা অন্যান্য দৰ্শক পাঠকক যাতে দেখুৱাব পাৰোঁ তেনেকুৱা ধৰণৰ কথা এটা বন্ধুসকল ইমান সময় আপোনালোকে আমাৰ কথা বতৰা এই অনুষ্ঠানটো বা মোৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে মই নাজানো কেনেকৈ কিমান ভালকৈ উপস্থাপন কৰিব পাৰিছোঁ আজিৰ তাৰিখতো এই যান্ত্ৰিকতাৰ সময়ত ইজনে সিজনক চিনি নোপোৱা সময়খনতো কিতাপ ভাল পোৱা কিতাপ পঢ়ি ভাল পোৱা বা কিতাপ কিনি পোৱা পাঠক সমাজলৈ আপোনাৰ দৰে মানুহ এজনে ইমান সময় উলিয়াই ইমান কষ্টৰে এনেকুৱা এটা অনুষ্ঠান গঢ়ি তোলাৰ বাবে আপোনাক অভিনন্দন জনাইছোঁ ধন্যবাদ আৰু মই ভাবোঁ আপোনাৰ প্ৰচেষ্টা দীৰ্ঘম্যাদী হওক তাৰে কামনা কৰিম আপুনি এইখন সময় মোক দিয়াৰ বাবে পুনৰবাৰ বহুত বহুত ধন্যবাদ আপোনালোকলৈ ধন্যবাদ আৰু শ্ৰোতা দৰ্শকলকো ধন্যবাদ